হাই গাইজ, পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলোৰে ভাল আৰু আমাৰো ভালেই। আৰু আজি এতিয়া হঠাৎ এফালে যাবলৈ ওলালোঁ, ভাবিলোঁ আপোনালোককো জনাই থওঁ আৰু ক'ত যাম কি কথা ভিডিঅ'টো শেষলৈকে চাই দিব, তেনেহ'লে গম পাব। তেন্তে বলক ষ্টাৰ্ট কৰোঁ আজি ভিডিঅ'টো। আৰু মই এতিয়া বেটাৰে এয়া অকণমান গাখীৰ লৈ লৈছোঁ তাক দিবৰ কাৰণে। দুটা আনি থোৱা চিঙৰা আছিলে আৰু এইফালে এটা মোৰ এটা তাৰ। ত' এতিয়া তাক গাখীৰ কাপ দি লওঁ আৰু মই চাহ একাপ খাই লওঁ ভাবিলোঁ। ত' ভিডিঅ'টো এনেকৈয়াকৈ কণ্টিনিউ চাই যাওক, তেতিয়াহ'লে এতিয়া আমি খাই মেলি আজৰি হৈ লওঁ। তেতিয়া সি গাখীৰ পানী খাই লওক, মই চাহ একাপ খাই লওঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব। নহয় আচলতে কালিৰ পৰা আৰু প্ৰগ্ৰেমটো হৈ আছে, আমি যাম আৰু আমাৰ লগত কোন যাব? অৱশ্যে আলহী যাব আমাৰ লগত। আলহী যাব মানে কি, আমি সোনকালে যাম, তাৰপিছত তেওঁলোক যাব। আৰু তেনেহ'লে ক'ত যাওঁ কি কথা আপোনালোকে ভিডিঅ'টো চালে গম পাবই, শেষলৈকে চাই থাকক। আচলতে অলপ দিনৰ আগত গৈ আহিছিলোঁৱেই, কিন্তু আকৌ মানে যাবলগীয়া হ'ল লগ ধৰিলে যিহেতু, এতিয়া মানে নগ'লেও উপায় নাই, তো যাব লগা হ'ল। আৰু মানে য'ত যাম তেওঁলোকেও মাতি আছে, ভাবিলোঁ মইতো মানে যাবলৈ পালে ভালেই পাওঁ আৰু ওলাই যাম যিহেতু, ভাবিলোঁ ব্লগ এটাতো নোহোৱাকৈ নোৱাৰি, তো ব্লগ এটা হৈ যাওক। তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো কণ্টিনিউ শেষলৈকে চাই থাকক, তেতিয়া গম পাব। ঘৰলৈ আপোনালোকক অলপ অলপ দেখাইছিলোঁ সেয়া গাড়ীত আহি থকা, আৰু আহি মেলি এতিয়া ঘৰ পালোহি আৰু এতিয়া হাঁহ থাকি লৈছোঁ, মানে পাকঘৰত লাগি আছোঁ মাৰ লগত। তো সেইখন মানে কাপোৰ চাপোৰ লৈ আছোঁ পূৰা। আৰু এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে কি হয়। আৰু আলহী আহিব, পোৱাহি নাই এতিয়ালৈকে, আপোনালোক দেখাম বাৰু, বাকীসকলকো দেখাইছোঁ ৰ'ব। আৰু মই এতিয়া বনাই আছোঁ এইফালে কুকুৰা মাংস, বাকী চব বনাই মেলি ৰেডি। আৰু আলহী আহি গ'ল, চাহ তাহ খাই আছে, এতিয়া মাংস হ'লে আৰু হৈ যাব। আৰু এতিয়া এইফালে খাই আছে আলহী, খানা পিনা দি দিছোঁ পূৰা খাই আছে। তাৰপিছত এইফালে জেন্টছ পাৰ্টিক দি দিছোঁ, দুফালে দুটা পাৰ্টি খাই আছে, সোনকালে হৈ যাব তেতিয়া, তাৰপিছত আমি খাই ল'ম। খাই মেলি আজৰি হৈ গ'লে এইফালে মাহঁতে কথা পাতি আছে আৰু ভাবিলোঁ অকণমান আপোনালোকক দেখাই দিওঁ। আৰু আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, লাইক শ্বেয়াৰ কমেণ্ট এণ্ড প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যিসকলে নতুনকৈ চাই আছে আৰু যিসকলে কৰিলে তেওঁলোকলৈতো বহুত বহুত ধন্যবাদ। আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, পুনৰ এটা নতুন ভিডিঅ' আকৌ লগ পাম।